নমস্কাৰ, মই শাহিদ। স্বাগতম জনাইছো মোৰ চেনেললৈ। মই আজি এইটো ভিডিঅ'ত এল পি আৰু ইউ পি টেটৰ মেথছৰ বিষয়ে আলোচনা কৰিবলৈ গৈছোঁ। আপুনি ইতিমধ্যে নিশ্চয় চিলেবাছ পাই গৈছে মেথছত কোনকেইটা টপিকৰ পৰা কুৱেশ্যন আহিব। মই এই গোটেইকেইটা টপিক মই ভিডিঅ'বোৰ পাৰ্ট পাৰ্ট অনুযায়ী আপোনাক চিলেবাছ কভাৰ কৰি দিম মোৰ ভিডিঅ'ৰ জৰিয়তে। গতিকে যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে মই আগলৈ পোষ্ট কৰা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপুনি পাই যায়। মই এই গোটেইখিনি চিলেবাছ মোৰ ভিডিঅ'ৰ জৰিয়তে মই কভাৰ কৰি দিবলৈ চেষ্টা কৰিম। মই আজিৰ এই ভিডিঅ'ত নেচাৰেল নাম্বাৰ, অড নাম্বাৰ, ইভেন নাম্বাৰ, প্ৰাইম নাম্বাৰ, কম্পজিট নাম্বাৰ, ইণ্টিজাৰ এই গোটেইখিনি এইটো ভিডিঅ'ৰ জৰিয়তে কভাৰ কৰিম আৰু বাকীখিনি মই ছেকেণ্ড পাৰ্টত দি দিম। ছেকেণ্ড পাৰ্টত যিখিনি লৈ যাব থাৰ্ড পাৰ্টত দি দিম। এনেকৈ পাৰ্ট পাৰ্ট অনুযায়ী মই আপোনাক বুজাবলৈ চেষ্টা কৰিম আৰু 15-20 দিনৰ ভিতৰত মই আপোনাক মেথছৰ গোটেই চিলেবাছ কভাৰ কৰি দিম। আৰু মই আশা কৰিম যদি মোৰ ভিডিঅ'টো চাই বা ভিডিঅ'বোৰ চাই তেন্তে আপুনি নিশ্চয় টেটত 30ৰ ভিতৰত অতি কমেও 28 নম্বৰ সংগ্ৰহ কৰিবলৈ সক্ষম হ'ব বুলি মই নদী ক'ব পাৰোঁ। গতিকে মোৰ ভিডিঅ'বোৰ চাব আৰু যদি ভাল লাগে লাইক কৰিব আৰু যিসকল বন্ধুৱে টেট দিব আপোনাৰ তাৰ লগতে এইবোৰ শ্বেয়াৰ কৰি দিব যাতে তেওঁ চাবলৈ পায় আৰু টেট কোৱালিফাই কৰিব পাৰে। গতিকে সময় নষ্ট নকৰি আগবাঢ়ি যাওঁ ভিডিঅ'ৰ মাজলৈ। এইটো ভিডিঅ'ত আমি শিকিম নেচাৰেল নাম্বাৰ, হোল নাম্বাৰ, ইভেন নাম্বাৰ, অড নাম্বাৰ, প্ৰাইম নাম্বাৰ আৰু কম্পজিট নাম্বাৰ। মানে যিখন চিলেবাছ দিছিলে তাতে নাম্বাৰছৰ অধীনত বহুকেইটা টপিক আছে, ইয়াৰে ভিতৰত এইকেইটা দিয়া আছে প্ৰথমত। গতিকে মই আজিৰ এইটো ভিডিঅ'ত সৰু হওক বুলি ভাবি মানে এইকেইটা টপিক আপোনাক বুজাম বুলি মই ভাবিছোঁ। যিসকল বন্ধুৱে ইতিমধ্যে মেট্ৰিক পাছ কৰাৰ পিছত আৰ্টছত পঢ়িছে সিহঁতৰ কাৰণে ভিডিঅ'টো যথেষ্ট উপকাৰী হ'ব বুলি মই ভাবোঁ। গতিকে সিহঁতৰ কাৰণে এইটো ভিডিঅ' মই আৰম্ভ কৰিবলৈ লৈছোঁ আৰু পৰ্যায়ক্ৰমে পাৰ্ট পাৰ্ট অনুযায়ী মই গোটেই মেথছৰ চিলেবাছ কভাৰ কৰি দিম। গতিকে চিন্তা কৰিব নালাগে। গতিকে আজিৰ এইটো ভিডিঅ'ত প্ৰথমে স্বাভাৱিক সংখ্যা আৰম্ভ কৰিবলৈ লৈছোঁ। স্বাভাৱিক সংখ্যা বুলি ক'লে যাক ইংৰাজীত নেচাৰেল নাম্বাৰ বুলি কোৱা হয়, স্বাভাৱিক সংখ্যা আৰম্ভ হয় একৰ পৰা, 2, 3, 4 এনেকৈ গৈ একেবাৰে 1000, 1001 এনেকৈ একেবাৰে অসীমলৈ গ'লে তাক কয় স্বাভাৱিক সংখ্যা। আৰু এইবোৰ এটা সংহতিৰে বুজোৱা হয়, সংহতিৰে বুজালে তাই সংহতিটোক স্বাভাৱিক সংখ্যাৰ সংহতিটোক এণ্ডে বুজায়। এতিয়া আহিছোঁ পূৰ্ণ সংখ্যালৈ। পূৰ্ণ সংখ্যাৰ ইংৰাজীত কোৱা হয় হোল নাম্বাৰ, হোল নাম্বাৰক বুজোৱা হয় ডব্লিউৰে। আৰু পূৰ্ণ সংখ্যা আৰম্ভ হয় শূন্যৰ পৰা। আগতে স্বাভাৱিক সংখ্যা আৰম্ভ হৈছিল একৰ পৰা, 2, 3 এনেকৈ গৈছিল আৰু পূৰ্ণ সংখ্যাটো হ'ব জিৰোৰ পৰা আৰম্ভ হৈ 1, 2, 3, 4, 5 এনেকৈ যাই থাকিব। ইয়াক কোৱা হয় পূৰ্ণ সংখ্যা। অখণ্ড সংখ্যা যাক ইংৰাজীত ইণ্টিজাৰ বুলি কোৱা হয়, ইণ্টিজাৰৰ সংহতি জেডৰে বুজোৱা হয় আৰু ইণ্টিজাৰ আৰম্ভ হয় জিৰো থাকিবই, 1, 2, 3, 4, 5 এনেকৈ থাকিব আৰু ওৱানৰ এইফালে বাওঁফালে অৰ্থাৎ -1, -2, -3, -4, -5, -6 এনেকৈ মাইনাছ অসীমলৈ গৈ থাকিব। ইয়াক কোৱা হয় অখণ্ড সংখ্যা। এতিয়া আহিছোঁ যুগ্ম সংখ্যালৈ। যুগ্ম সংখ্যা যিবোৰ সংখ্যাক আমি 2ৰে ভাগ কৰিব পাৰি সেইবোৰ সংখ্যাক যুগ্ম সংখ্যা বুলি কোৱা হয় আৰু যুগ্ম সংখ্যাক কোৱা হয় ইভেন নাম্বাৰ। ইভেন নাম্বাৰ জিৰোক আমি 2ৰে ভাগ কৰিব পাৰি, 0ক 2ৰে ভাগ কৰিলে 0 আহিব, বা প্লাছটোক 2ৰে ভাগ কৰিলে 1 আহে, বা মাইনাছটোক 2ৰে ভাগ কৰিব পাৰি -1 আহে। এনেকৈ +4ক 2ৰে ভাগ কৰিলে +2 এনচাৰ আহিব আৰু -4ক 2ৰে ভাগ কৰিলে -2 এনচাৰ আহিব। এনেকৈ 6ক +-6ক 2ৰে ভাগ কৰিব পাৰি, +-8, +-10, +-12 এনেকৈ অসীমলৈ যিমানবোৰ সংখ্যাক আমি 2ৰে ভাগ কৰিব পাৰি সেই গোটেইখিনি সংখ্যাক যুগ্ম সংখ্যা বুলি কোৱা হয়। এতিয়া আহিছোঁ অযুগ্ম সংখ্যালৈ। অযুগ্ম সংখ্যাক ইংৰাজীত অড নাম্বাৰ বুলি কোৱা হয়। অযুগ্ম সংখ্যাৰ সংজ্ঞা হ'ল যিবোৰ সংখ্যাক 2ৰে বিভাজ্য কৰিব নোৱাৰি, অৰ্থাৎ 2ৰে আমি হৰণ কৰিব নোৱাৰি বা 2ৰে হৰণ নাযায় তেনেকুৱা সংখ্যাবোৰক অযুগ্ম সংখ্যা বুলি কোৱা হয়। 1, 1+1 বা -1ক 2ৰে হৰণ কৰিব নোৱাৰি, +3 বা -3ক 2ৰে হৰণ কৰিব নোৱাৰি, +5 বা -5ক 2ৰে হৰণ কৰিব নোৱাৰি। এনেকৈ যিমানবোৰ সংখ্যা আহিব এই গোটেইখিনি সংখ্যাক অযুগ্ম সংখ্যা বুলি কোৱা হ'ব। এতিয়া আহিছোঁ মৌলিক সংখ্যালৈ। মৌলিক সংখ্যা সেইবোৰ সংখ্যাকে কোৱা হয় যিবিলাক সংখ্যা একতকৈ ডাঙৰ, অৰ্থাৎ গ্ৰেটাৰ দেন 1, আৰু কেৱল সেই সংখ্যাৰে বিভাজ্য হোৱা। অৰ্থাৎ যদি
আপনি দুইৰ ক্ষেত্ৰত চাও, দুই ওৱানতকৈ ডাঙৰ আছে, আকৌ দুইৰে কেৱল দুইৰে ভাগ কৰিব পাৰি, তিনিক কেৱল তিনিৰে ভাগ কৰিব পাৰি, পাঁচক কেৱল পাঁচৰে ভাগ কৰিব পাৰি, সাতক কেৱল পাঁচৰে হাত কেৱল হাতেৰে ভাগ কৰিব পাৰি। এনেকৈ যিমানবোৰ সংখ্যা অৰ্থাৎ একতকৈ ডাঙৰ হ'ব লাগিব আৰু সেই সংখ্যাটোক বেলেগ কোনো সংখ্যাৰে হৰণ যোৱা হ'ব লাগিব। ওৱানৰে হৰণ কৰিব পাৰি আৰু সেই সংখ্যাৰে অৰ্থাৎ সাতক একৰে হৰণ যায় আৰু সাতক সাতৰে হৰণ যায়। এনেকুৱা যিমানবোৰ সংখ্যাক মানে একেৰে হৰণ যাব আৰু সাত সেই সংখ্যাটোৰে হৰণ যাব, এই গোটেইখিনি সংখ্যাক মৌলিক সংখ্যা বুলি কোৱা হয়। এতিয়া আহিছোঁ যৌগিক সংখ্যা, যাক কম্পজিট নাম্বাৰ বুলিও কোৱা হয়। কম্পজিট নাম্বাৰো মৌলিক সংখ্যাৰ নিচিনাকৈ একতকৈ ডাঙৰ হ'ব লাগিব, কিন্তু মৌলিক সংখ্যা হ'ব নোৱাৰিব। যিমানকেইটা মৌলিক আছিল এই মৌলিক গোটেইকেইটা বাদ দি বাকী যিখিনি একতকৈ ডাঙৰ সংখ্যা আছে, অৰ্থাৎ যেনেকুৱা চাৰি আছে, ছয় আছে, আঠ, ন, দহ, বাৰ, চৈধ্য, এনেকৈ গোটেইকেইটা নাম্বাৰক কম্পজিট নাম্বাৰ বুলি কোৱা হয়। কিন্তু এই ক্ষেত্ৰত চাওক, গোটেইকেইটা একতকৈ ডাঙৰ আছে যৌগিক সংখ্যাত, মৌলিক সংখ্যাটো যৌগিক সংখ্যাটো, তেন্তে এক কি হ'ব? একটো মৌলিকো মৌলিক সংখ্যাও নহয়, যৌগিক সংখ্যাও নহয়, অৰ্থাৎ এক দুটাৰ এটাৰ মাজতো নপৰে, অৰ্থাৎ এক মৌলিকো নহ'ব, যৌগিকো নহ'ব। গতিকে আশা কৰোঁ এইখিনি বুজি পাইছে। গতিকে ইয়াৰ ওপৰত ভিত্তি কৰি কেইটামান অংক কৰিবলৈ যত্ন কৰিম। আপুনি কলম উলিয়াই ল'ব বা বহি কলম উলিয়াই লিখিবলৈ যত্ন কৰিব। শূন্য এটা স্বাভাৱিক সংখ্যা, অৰ্থাৎ জিৰো এটা স্বাভাৱিক সংখ্যা হয়নে নহয়? এই নাম্বাৰত আছে হয়, বি নম্বৰত আছে নহয়, চি নম্বৰত আছে হ'বও পাৰে নহ'বও পাৰে, ডি নম্বৰত আছে ওপৰৰ এটাও নহয়। এতিয়া চাব লাগিব শূন্য এটা স্বাভাৱিক সংখ্যা হয়নে নহয়। কিন্তু আমি অংক কৰা মতে শূন্যটো আছিল কি, শূন্যটো আছিল পূৰ্ণ সংখ্যাৰ ভিতৰত, কিন্তু এইটো স্বাভাৱিক সংখ্যাৰ ভিতৰত একতকৈ একৰ পৰা আৰম্ভ হৈছে, অৰ্থাৎ শূন্যটো এটা স্বাভাৱিক সংখ্যা নহয়। গতিকে এইটো হ'ব বি নাম্বাৰ, নহয়। এতিয়া আহিছোঁ কুৱেশ্চন নম্বৰ টুলৈ। স্বাভাৱিক সংখ্যাবোৰ পূৰ্ণ সংখ্যা, অৰ্থাৎ যিকেইটা স্বাভাৱিক সংখ্যা আছে গোটেইকেইটা সংখ্যাবোৰ পূৰ্ণ সংখ্যা বুলি কোৱা হৈছে। এতিয়া আপুনি চাব লাগিব স্বাভাৱিক সংখ্যাবোৰ পূৰ্ণ সংখ্যাৰ লগত কিমানখিনি মিল আছে। স্বাভাৱিক সংখ্যা আৰম্ভ হৈছে এক, দুই, তিনি, চাৰি এনেকৈ, আৰু পূৰ্ণ সংখ্যা আৰম্ভ হৈছে জিৰো, ওৱান, টু, থ্ৰী। অৰ্থাৎ চাওক, স্বাভাৱিক সংখ্যা যিমানখিনি আছে গোটেইখিনি আহিব পূৰ্ণ সংখ্যাৰ ভিতৰত, অৰ্থাৎ একতকৈ ইয়াত গোটেইকেইটা আৰম্ভ হৈছে। গতিকে স্বাভাৱিক সংখ্যাক পূৰ্ণ সংখ্যা বুলিও ক'ব পাৰি। ইয়াৰ এনচাৰ হ'ব হয়, এই নম্বৰ বই লিখা নাই, বাকী অপশ্যনকেইটা ছেম কাৰণে লিখা নাই, এইটো এ নাম্বাৰ এনচাৰ হ'ব, অৰ্থাৎ হয় হ'ব ইয়াৰ এনচাৰ। কুৱেশ্চন নম্বৰ থ্ৰী, আটাইবোৰ পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা, অৰ্থাৎ যিমানকেইটা পূৰ্ণ সংখ্যা আছে প্ৰশ্ন মতে এইটো গোটেইকেইটা স্বাভাৱিক সংখ্যা হয়নে নহয় এইটো চাব লাগিব। ইয়াৰে স্বাভাৱিক সংখ্যা চাওক, একৰ পৰা আৰম্ভ হৈছে কিন্তু পূৰ্ণ সংখ্যা আৰম্ভ হৈছে জিৰো, ওৱান, টু, থ্ৰী এনেকৈ, অৰ্থাৎ গোটেইকেইটা পূৰ্ণ সংখ্যাৰ স্বাভাৱিক সংখ্যাৰ মাজত নাই, অৰ্থাৎ শূন্যটো স্বাভাৱিক সংখ্যাৰ মাজত নাই, গতিকে গোটেইকেইটা পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা নহয়। গতিকে এইটো হ'ব বি নাম্বাৰ এনচাৰ। এতিয়া চাওক কুৱেশ্চন নম্বৰ ফ'ৰ, মাইনাছ ওৱান এটা পূৰ্ণ সংখ্যা, অৰ্থাৎ মাইনাছ ওৱান পূৰ্ণ সংখ্যা হয়নে নহয় এইটো চাব লাগিব। এতিয়া চাওক, পূৰ্ণ সংখ্যাৰ ভিতৰত চাব জিৰোৰ পৰা আৰম্ভ হৈছে, নিগেটিভ এটাও নাই, অৰ্থাৎ মাইনাছ ওৱান পূৰ্ণ সংখ্যা হ'ব নোৱাৰে, গতিকে এইটো এনচাৰ হ'ব পূৰ্ণ সংখ্যা নহয়, পূৰ্ণ সংখ্যা নহয়, অৰ্থাৎ বি নম্বৰটো হ'ব এনচাৰ। এতিয়া চাওক কুৱেশ্চন নম্বৰ ফাইভ, আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা যি মৌলিক নহয়, অৰ্থাৎ ইয়াৰ ভিতৰত কোনটো আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা যিটো মৌলিক সংখ্যা নহয়। একটো চাওক মৌলিকো নহ'ব, যৌগিকো নহ'ব। ছয়টো চাওক মৌলিক নহয়, চাৰিও মৌলিক নহয়, দুই মৌলিক হ'ব পাৰে নহ'ব পাৰে, কিন্তু আমি জানো যে দুই এটা মৌলিক সংখ্যা, গতিকে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা কোনটো হ'ব যিটো মৌলিক নহয়। এই দুটাৰ এটাও মৌলিক নহয়, এইটো মৌলিকো নহয় যৌগিকো নহয়, এইটো মৌলিক হয়, গতিকে এই দুটা বাকী আছে, এই দুটাৰ মাজত সৰু কোনটো, চাৰি, গতিকে ইয়াৰ এনচাৰটো এ নাম্বাৰ হ'ব। এনেকৈ যিমানবোৰ প্ৰশ্ন আহিব এইটো ভিডিঅ' চাই আপুনি কৰিবলৈ সক্ষম হ'ব বুলি মই আশাবাদী। গতিকে বাকী পাৰ্ট
বাকিখিনি মই সেকেন্ড পার্টত আলোচনা করিম। গতিকে এইখিনি পড়ত নিশ্চয় করিলে উপকার হব বলে মই আশাবাদী। গতিকে ভিডিওটি শেষ করার আগতে মই সেই সকল বন্ধুক ধন্যবাদ জানাম যিসকল বন্ধুয়ে ধৈর্য ধরে গোটাই ভিডিওখিনি চাইছে। আর আপনি যদি মোর চ্যানেল নতুন আছে তেনে চ্যানেলটি অনুগ্রহ করে সাবস্ক্রাইব করে লব। আর এলপি আর ইউপি টেটক লই মই বিভিন্ন টপিক লই ভিডিওব লই আহিম। গতিকে ভিডিওব পাই যাব আর ওসর থাকে বেল আইকনটা প্রেস করে দিব যাতে ভিডিওটির নোটিফিকেশন আপনি সহজতে পাই যায়। আর যখন বন্ধুয়ে মোর চ্যানেলটি ইতিমধ্যে সাবস্ক্রাইব করেছে সিহতক মোর ফলের বহুত বহুত ধন্যবাদ।